কৃষ্ণ আমাৰ সকলোৰে জ্ঞাত যে এতিয়া প্ৰয়াগৰাজত মহা কুম্ভ মেলা অনুষ্ঠিত হৈ আছে সমগ্ৰ বিশ্বৰ পৰাই এই পবিত্ৰ কুম্ভ মেলাত প্ৰয়াগৰাজত স্নান কৰিবলৈ শ্ৰদ্ধালু ভক্তগণ সমবেত হৈছেহি ইয়াত বিভিন্ন সম্প্ৰদায়ৰ সাধুসন্তসকল সাধাৰণ জনতা আৰু ইয়াৰ উপৰিও বহু জনপ্ৰিয় গায়ক গায়িকা অভিনেতা অভিনেত্ৰী কোটিপতি ৰাজনীতিবিদ আন আন বহু সমাজৰ জনপ্ৰিয় ব্যক্তিও এই পবিত্ৰ কুম্ভত স্নান কৰিছেহি এক বিশেষ তথ্য অনুসৰি বাৰ ফেব্ৰুৱাৰী পৰ্যন্ত আঠচল্লিছ দশমিক আঠ তিনি নিযুততকৈও অধিক আৰু সাতসত্তৰখনৰো অধিক দেশৰ শ্ৰদ্ধালু ব্যক্তিয়ে এই কুম্ভত ইতিমধ্যে স্নান কৰিছে আনকি ইউনেস্ক'য়ো কুম্ভ মেলাক ৱৰ্ল্ড হেৰিটেজ চাইট বুলি ঘোষণা কৰিছে এই মহাকুম্ভ মেলা মকৰ সংক্ৰান্তিৰ দিনা অৰ্থাৎ তেৰ জানুৱাৰীৰ পৰা আৰম্ভ হৈছিল আৰু ঠিক কেইদিনমানৰ পিছতেই অৰ্থাৎ ছাব্বিছ ফেব্ৰুৱাৰী শিৱৰাত্ৰিৰ দিনা অন্ত পৰিব আহকচোন আজি আমি এই কুম্ভ মেলা নো কি মহাকুম্ভনো কি তথা প্ৰয়াগৰাজত ইয়াক কিয় পালন কৰা হয় কোনে প্ৰথমে আৰম্ভ কৰিছিল এই কুম্ভ মেলা ইত্যাদি ইত্যাদি কিছু প্ৰশ্নৰ বিষয়ে আলোচনা কৰোঁ কুম্ভৰ অৰ্থ হৈছে কলহ এটা পাত্ৰ আৰু ইয়াত বিশেষ ৰূপে অমৃতৰে পৰিপূৰ্ণ এটা কলহৰ কথা কোৱা হৈছে আৰু প্ৰয়াগৰ অৰ্থ হৈছে প্ৰকষ্ঠৰূপেন যজ্ঞ অৰ্থাৎ য'ত নিয়মিত ৰূপে যজ্ঞ অনুষ্ঠিত কৰা হয় সেই স্থানক কোৱা হয় প্ৰয়াগ য়াগ অৰ্থাৎ যজ্ঞ প্ৰ অৰ্থাৎ নিয়মিত ৰূপে চলি থকা পিছত আকবৰে তাঁত মহল বনাই আল্লাৰ চহৰ আল্লাহাবাদ ৰাখিছিল কিন্তু শাস্ত্ৰত উল্লেখ আছে যে সকলো তীৰ্থৰ ভিতৰত ৰজা বনোৱা হৈছিল প্ৰয়াগক আৰু প্ৰয়াগৰ যি মেলা সেয়া প্ৰথম শংকৰাচাৰ্যই আৰম্ভ কৰিছিল কিন্তু কিয় আৰম্ভ কৰিছিল ইয়াৰ বিষয়ে সবিশেষ ৰূপে বেদ শ্ৰীমদ ভাগৱত তথা স্কন্দপুৰাণত উল্লেখ আছে এবাৰ দুৰ্ভাষাৰিষে ঐৰাৱত হাতীৰ ওপৰত বহি থকা ইন্দ্ৰক লগ পালে দুৰ্ভাষামুণিয়ে ইন্দ্ৰক দেখা পাই প্ৰসন্ন হৈ নিজৰ ডিঙিত পৰিধান কৰি থকা মালাডাল ইন্দ্ৰদেৱক আশীৰ্বাদ স্বৰূপে প্ৰদান কৰিলে ইন্দ্ৰদেৱে অলপ অহংকাৰী হৈ সেই মালাডাল ডিঙিৰ পৰা উলিয়াই নিজৰ হাতী ঐৰাবতৰ খুৰডালত পিন্ধাই দিলে কোনেনো জানিছিল যে ইন্দ্ৰৰ এই দেখাত অতি নগন্য যেন লগা ঘটনাটোৰ পৰা যে ইমান ভয়াৱহ পৰিণাম হ'ব হাতীটোতো এটা জন্তু সি বেচাই একো ধৰিবই নোৱাৰিলে হ'ল কি সেই মালাডাল সোঁৰডালৰ পৰা উলিয়াই মাটিত পেলাই লৈ সি গচকি পেলালে এয়া দেখা পাই দুৰ্বাশামণি অতি ক্ৰোধান্বিত হৈ পৰিল তেওঁ ইন্দ্ৰক অভিশাপ দিলে যে তোমাৰ বহুত অহংকাৰ হৈছে তুমি সৰ্বস্ব সম্পত্তি ঐশ্বৰ্য শক্তি এই সাম্ৰাজ্যবিহীন হৈ পৰা শ্ৰীহীন হৈ পৰা এই অভিশাবৰ প্ৰতিক্ৰিয়া হ'ল তৎক্ষণাত অসুৰসকলে দেৱতাৰ ওপৰত আক্ৰমণ কৰি জয়ী হৈ স্বৰ্গত নিজৰ অধিকাৰ সাব্যস্ত কৰিলে অৱস্থা শোচনীয় হৈ পৰাত দেৱতাগণ ব্ৰহ্মদেৱৰ কাষ চাপিল ব্ৰহ্মদেৱেও বুজি নাপালে কি কৰা উচিত সেইবাবে অৱশেষত তেওঁলোক ক্ষীৰ সমুদ্ৰত স্থিত ভগৱান শ্ৰীবিষ্ণুৰ ওচৰত শৰণাপন্ন হ'ল ভগৱান শ্ৰীবিষ্ণুৱে তেওঁলোকক পৰামৰ্শ দি ক'লে যে অসুৰ সকলোৰে সহায় লোৱা আৰু এই ক্ষীৰ সমুদ্ৰৰ মন্থন কৰা ইয়াৰ পৰা যি অমৃত ওলাব সেয়া পাণ কৰিবা ইয়ে তোমালোকক অজেয় অমৰ কৰি তুলিব কোৱা মতে কাম ইন্দ্ৰই গৈ অসুৰৰ ৰজা বলিক প্ৰস্তাৱ দি ক'লে যে সমুদ্ৰ মন্থন কৰা যাওক অমৃত ওলাব তাৰে আধা তোমালোকৰ আৰু আধা আমাৰ হ'ব সেয়া পান কৰি আমি দেৱতা আৰু অসুৰ দুয়ো অমৰ হৈ পৰিম অসুৰৰ ৰজা বলি প্ৰথমে সন্মত নহ'ল আৰু ইন্দ্ৰক ক'লে মূৰ্খ নেকি আমাৰ কি প্ৰয়োজন আছে অমৃতৰ আমাৰ ওচৰততো গুৰুদেৱ শুক্ৰাচাৰ্যই আছে তেওঁৰ ওচৰত মৃত সঞ্জীৱনী বিদ্যা আছে আমাৰ কোনোবাই যুদ্ধত আঘাতপ্ৰাপ্ত হ'লেও তেওঁৰ কৃপাত পুনৰ জীৱিত হৈয়ে পৰোঁ সেইবাবে আমাৰ কি প্ৰয়োজন অমৃতৰ তোমালোকে নিজৰ কথা ভাবা যোৱা ইয়াৰ পৰা সেই উত্তৰ শুনি ইন্দ্ৰ অলপ বৰ স্তব্ধ হৈ ৰ'ল কিন্তু তেওঁটো দেৱতা হয় স্বাভাৱিকতে বুদ্ধিমান তাতে ভগৱানে পঠাইছে তেওঁ ক'লে যে যদি কেনেবাকৈ শুক্ৰাচাৰ্যৰ যুদ্ধত মৃত্যু হয় তেতিয়া কোনে জীৱিত কৰিব তেতিয়া বলি মহাৰাজে ভাবিলে কথাটোতো ঠিকেই কৈছে সেইবাবে তেওঁ মান্তি হ'ল যে ব'লা গুৰু শুক্ৰাচাৰ্যৰ বাবে অমৃত উদ্ধাৰ কৰিম গুৰু শুক্ৰাচাৰ্যও এই কথাত সন্মত হ'ল যে হয় হয় যোৱা যোৱা সেইদৰে মন্দৰাজল পৰ্বতক মন্থনি হিচাপে লৈ বাসুকী সৰ্পক ৰছী বনাই ক্ষীৰ সমুদ্ৰ মন্থন কৰা আৰম্ভ কৰিলে আৰু এই মহা মন্থনৰ পৰা বহু মূল্যৱান বস্তু প্ৰকট হ'ল সবাতোকৈ প্ৰথমে ওলাল শলাহল বিষ যি মহাদেৱ শিৱই পাণ কৰিলে আৰু তেওঁক নীলকণ্ঠ বুলি অভিহিত কৰা হ'ল আৰু তাৰপিছত সুৰভী গাই উচ্চ শ্ৰৱা ঘোঁৰা কৌস্তুভমণি পাৰিজাত ফুল লক্ষ্মীদেৱী বাৰুণী আৰু অৱশেষত ভগৱান শ্ৰীবিষ্ণুৰ অৱতাৰ আয়ুৰ্বেদৰ প্ৰতিষ্ঠাপক ভগৱান ধনৱন্তৰী অমৃতৰে পৰিপূৰ্ণ কুম্ভ অৰ্থাৎ কলহ লৈ তাত প্ৰকট হ'ল অসুৰসকলে এই অমৃতৰ কুম্ভ দেখাৰ লগে লগেই সেয়া লৈ পলাই গ'ল কিন্তু ভগৱান শ্ৰীবিষ্ণুৱে এই সম্পূৰ্ণ সৃষ্টিৰ সবাতোকৈ সুন্দৰী স্ত্ৰী মোহিনীৰ ৰূপ ধাৰণ কৰিলে আৰু চতুৰালি কৰি অমৃত দেৱতাসকলক খুৱাই দিলে এই সকলোবোৰ কৰি থাকোঁতে দেৱতা তথা দানৱৰ মাজত বাৰ দিনৰ যুদ্ধ হ'ল আৰু এই বাৰ দিনজোৰা যুদ্ধত ইন্দ্ৰৰ পুত্ৰ জয়ন্তই কুম্ভটো লৈ পলাই গ'ল কিন্তু যুদ্ধ হৈ আছিল সেইবাবে এই বাৰ দিনত মাজে মাজে সি এই কুম্ভটো লৈ পলাই ফুৰা সময়ত হাতৰ পৰা পৃথিৱীৰ চাৰিখন ভিন্ন ভিন্ন ঠাইত অলপ অলপ অমৃতৰ টোপাল সৰি পৰিছিল সেই চাৰিখন ঠাই হ'ল গংগাৰ তীৰত হৰিদ্বাৰত চিপ্ৰা নদীৰ পাৰত উজ্জেইনত গোদাৱৰী নদীৰ পাৰত নাচিকত গংগা যমুনা সৰস্বতীৰ ত্ৰিবেণী সংগম প্ৰয়াগৰাজত অমৃতৰে পৰিপূৰ্ণ সেই কুম্ভটোৰ পৰা অলপ অলপ টোপাল তাৰ পৰা সৰি নদীৰ পানীত মিলি যোৱাৰ ফলত সেই নদীৰ পানী অমৃতৰ সদৃশ হৈ পৰিল এতিয়া এই পৃথিৱীখন হৈছে ৰিলেটিভ ৱৰ্ল্ড অৰ্থাৎ আপেক্ষিক জগত দেৱতাসকলৰ এদিন পৃথিৱীত এক বছৰৰ সমান সেইবাবে তেওঁলোকৰ বাৰ দিনৰ যুদ্ধ অৰ্থাৎ আমাৰ পৃথিৱীৰ হিচাপত বাৰ বছৰ আৰু সেইবাবেই প্ৰত্যেক বাৰ বছৰৰ মূৰত এবাৰ সেই বিশেষ তিথি সমাগত হয় সেইবাবে এই কুম্ভমেলা সেই বিশেষ সময়ত অনুষ্ঠিত কৰা হয় যি সময়ত গুৰু বৃহস্পতি চন্দ্ৰমা তথা সূৰ্য এই তিনিওৰে মিলন হয় যিহেতু তেতিয়া সেই সময়তে কুম্ভটো জয়ন্তৰ দ্বাৰা প্ৰয়াগৰাজত ৰখা হৈছিল আৰু দেৱতাসকলে তাৰ পৰাই সেই কুম্ভটো তুলি নি মহী ভগৱানৰ হাতত তুলি দিছিল আৰু মোহিনীস্বৰূপ স্বয়ং ভগৱান শ্ৰীবিষ্ণুৱে তেওঁ নিজ ভক্তগণক পাণ কৰাবলৈ আৰম্ভ কৰিছিল প্ৰত্যেক বছৰে সকলো গ্ৰহ সূৰ্য চন্দ্ৰ গুৰু এই সকলোবোৰ প্ৰত্যেকটো ৰাখিতে প্ৰৱেশ কৰে সূৰ্যই প্ৰত্যেক মাহতে ৰাখিত প্ৰৱেশ কৰে তাকে সংক্ৰান্তি বুলি কোৱা হয় প্ৰত্যেক মাহতেই সংক্ৰান্তি আহে কিন্তু তাৰ ভিতৰত বিখ্যাত হয় মকৰ সংক্ৰান্তি মকৰ সংক্ৰান্তিৰ অৰ্থ হৈছে যেতিয়া সূৰ্যই মকৰ ৰাশিত প্ৰৱেশ কৰে যেতিয়া সিংহত প্ৰৱেশ কৰে সেয়া সিংহ সংক্ৰান্তি যেতিয়া কৰ্কটত প্ৰৱেশ কৰে সেয়া কৰ্কট সংক্ৰান্তি ইত্যাদি কিন্তু কিয় মহত্বপূৰ্ণ হৈ পৰে মকৰ সংক্ৰান্তি কাৰণ সেই সময়ত সূৰ্য উত্তৰ দিশে গতি কৰে আৰু সেই দিনটো হৈছে মকৰ সংক্ৰান্তি উত্তৰ দিশলৈ অহা অৰ্থাৎ তেতিয়া দেৱতাসকলৰ দিন আৰম্ভণি হয় পূৰ্বতে কৈ আহিছোঁ যে দেৱতাসকলৰ এটা দিন আমাৰ ইয়াত এটা বছৰ সেইবাবে দেৱতাসকলৰ স্নান কৰাৰ সময় হৈছে মকৰ সংক্ৰান্তিৰ দিন সেইবাবে সমস্ত ভক্তগণে প্ৰতি কৰে যে মকৰ সংক্ৰান্তিৰ দিনা এই স্থানত স্নান কৰিব সেইবাবেই মাঘ মেলা অনুষ্ঠিত হয় প্ৰত্যেক বছৰে মাঘ মেলা এই চাৰিওস্থানতে অনুষ্ঠিত হয় পূৰ্বতে কৈ অহা য'ত য'ত জয়ন্তই কুম্ভটো লৈ ফুৰোঁতে অমৃত সৰি পৰিছিল প্ৰত্যেক বছৰে মাঘ মেলা হয় যিহেতু মকৰ সংক্ৰান্তিত সূৰ্য উত্তৰ দিশলৈ গতি কৰে যেতিয়া মাঘ মেলা বাৰ বছৰ অনুষ্ঠিত হয় তেতিয়া হয় কুম্ভমেলা আৰু বাৰ বাৰ এই কুম্ভমেলা অনুষ্ঠিত হোৱাৰ পিছত এশ চৌৰাল্লিছ বছৰত অনুষ্ঠিত হয় মহাকুম্ভমেলা সেয়ে এই বছৰৰ যি কুম্ভ মেলা হৈছে সেয়া কোৱা হৈছে মহাকুম্ভ মেলা সেয়া হৈছে মহাকুম্ভ কুম্ভ তথা অৰ্ধকুম্ভ ছয় বছৰৰ পিছত যি হয় সেয়া কোৱা হয় অৰ্ধকুম্ভ এই বাৰ বছৰৰ ভিতৰতে প্ৰত্যেক তিনি বছৰৰ মূৰে মূৰে যিদৰে এতিয়া প্ৰয়াগৰাজত হৈছে ইয়াৰ তিনি বছৰৰ মূৰত হৰিদ্বাৰত হ'ব তাৰ তিনি বছৰৰ মূৰত উজ্জেনত তাৰ তিনিবছৰৰ মূৰত নাচিকত হ'ব আৰু পুনৰ বাৰ বছৰৰ মূৰত প্ৰয়াগৰাজত হ'ব সেয়া হ'ব কুম্ভ সেইবাবে কুম্ভৰ প্ৰস্তুতি যি কৰা হয় মাজে মাজে সেয়া কোৱা হয় সিংহস্থ স্নান সিংহ ৰাশিত যেতিয়া সূৰ্য প্ৰৱেশ কৰি ওলাই যায় অৰ্থাৎ সিংহ অস্ত হ'ল সেয়া হৈছে চ'ত মাহ সেইবাবে চ'ত মাহত নাচিক তথা আন আন ঠাইত ৰামনৱমী হয় হিন্দুসকলৰ নৱবৰ্ষৰ আৰম্ভণি হয় ইত্যাদি ইত্যাদি সেইবাবে ইয়াক কোৱা হয় সিংহস্থ স্নান কুম্ভ নহয় সেইবাবে নাচিক উজ্জৈন তিনি বছৰৰ মূৰে মূৰে সিংহস্থ স্নান হয় আৰু ছয় বছৰৰ মূৰত যি হয় সেয়া অৰ্ধকুম্ভ সেয়া এই চাৰিও স্থানতে হয় সেইবাবে প্ৰত্যেক বছৰে যি হয় সেয়া কোৱা হয় মাঘ মেলা সিংহস্ত স্নান হয় তিনি বছৰৰ মূৰত অৰ্ধকুম্ভ হয় ছয় বছৰ মূৰত কুম্ভ মেলা হয় বাৰ বছৰৰ মূৰত আৰু মহাকুম্ভ এশ চৌৰাল্লিছ বছৰৰ মূৰত হয় এই মহাকুম্ভ মেলা কিন্তু কেৱল প্ৰয়াগৰাজতহে অনুষ্ঠিত হয় যিহেতু স্বৰ্গৰ ৰজা ইন্দ্ৰৰ পুত্ৰ জয়ন্তই যুদ্ধৰ সময়ত প্ৰয়াগৰাজতেই কুম্ভটো অলপ সময় থৈছিল পূৰ্বতে উল্লেখ কৰাৰ দৰে এই কুম্ভমেলা মকৰ সংক্ৰান্তিৰ দিনৰ পৰা আৰম্ভণি হৈ শিৱৰাত্ৰিৰ দিনা অন্ত পৰে জ্যোতিৰ্বিদ্যাৰ গণনা অনুসৰি যেতিয়া এই স্থানবোৰত য'ত য'ত অমৃতৰ টোপাল সৰি পৰিছিল তাত বিশ্বাস কৰা হয় যে সেই তিথিত সেই সময়ৰ বাবে অমৃতৰূপী শক্তি চাৰিও দিশে পবিত্ৰ নদীৰ জলত প্ৰকট হয় আৰু সেইবাবে কোটি কোটি মানুহ জন্ম মৃত্যুৰ চক্ৰৰ পৰা মুক্ত হ'বৰ বাবে নিজৰ পাপৰ প্ৰায়শ্চিত্ৰ কৰিবৰ নিমিত্তে সেই জল পান কৰিবৰ নিমিত্তে সেই নদীত স্নান কৰিবলৈ সমবেত হয় আৰু বিশেষৰূপে পূৰ্বতে কৈ অহাৰ দৰে প্ৰয়াগৰ অৰ্থ হৈছে যজ্ঞ বলিদান তথা তপস্যাৰ্থলী ইয়াত তিনিখন নদীৰ মিলন হয় শুভ্ৰ ধাৰাৰে গংগা নীলা কলা ৰঙেৰে যমুনা তথা অদৃশ্য ভূমিগত প্ৰৱাহ কৰা মা সৰস্বতী আৰু এই তিনিওখন নদী যেতিয়া লগ হয় তেতিয়া কোৱা হয় ত্ৰিবেণী সংগম আৰু এই প্ৰয়াগৰাজক তীৰ্থৰাজ বুলি অভিহিত কৰা হয় অৰ্থাৎ সকলোবোৰ তীৰ্থৰ ভিতৰতে ৰজা কোৱা হয় যে এবাৰ ইয়াত স্নান কৰিলে এশ গুণ অধিক পবিত্ৰতা প্ৰাপ্তি হয় শাস্ত্ৰত উল্লেখ আছে যে প্ৰয়াগত প্ৰৱেশ কৰা মাত্ৰকে সকলো পাপ নষ্ট হৈ পৰে আনকি শ্ৰী চৈতন্য মহাপ্ৰভু নিত্যানন্দ প্ৰভু শ্ৰীলা প্ৰভুপাদেও প্ৰয়াগৰাজ ভ্ৰমণ কৰিছিল আৰু এই মহাকুম্ভত ৰাজসী স্নানৰ বিশেষ মহত্ব আছে পূৰ্বতে ইয়াক শ্বাহী স্নান বুলি কোৱা হৈছিল কিন্তু চৰকাৰে এতিয়া নাম সলনি কৰি নাম দিছে ৰাজহী স্নান কোৱা হয় যে আনকি দেৱতাগনেও আজি পৰ্যন্ত মানৱ ৰূপ ধাৰণ কৰি ইয়াত স্নান কৰিবলৈ আহে আৰু এইবাৰৰ ৰাজহী স্নানৰ তিথিসমূহ হৈছে যাক স্নান পৰ্ব বুলিও কোৱা হয় সেয়া হৈছে তেৰ জানুৱাৰী পৌষ পূৰ্ণিমা চৈধ্য জানুৱাৰী মকৰ সংক্ৰান্তি ঊনত্ৰিছ জানুৱাৰী মৌনী অমাৱস্যা তিনি ফেব্ৰুৱাৰী বসন্ত পঞ্চমী বাৰ ফেব্ৰুৱাৰী মাঘী পূৰ্ণিমা তথা ছাব্বিছ ফেব্ৰুৱাৰী মহা শিৱৰাত্ৰি অৰ্থাৎ ৰাজসী স্নান আৰু এটা বাকী আছে সেয়া হৈছে মহা শিৱৰাত্ৰিৰ দিনা যিদিনা এই পবিত্ৰ কুম্ভ মেলাৰ অন্ত পৰিব সেইবাবে এই কুম্ভকে উদযাপন কৰিবৰ নিমিত্তে যাক এবছৰৰ মূৰত অনুষ্ঠিত কৰিলে মাঘ মেলা বুলি কোৱা হয় ইয়াকে উদযাপন কৰিবৰ নিমিত্তে বহু বৃহৎ মেলা বহে তাত বহু বহু একৰ মাটিত তম্বু নিৰ্মাণ কৰা হয় সম্পূৰ্ণ এখন নগৰ নিৰ্মাণ কৰা হয় সমস্ত সা সুবিধাৰ ব্যৱস্থা কৰা হয় শ্ৰদ্ধালু ভক্তগণৰ উদ্দেশ্যে সেইবাবে আহক আমি সকলোৱে এই মহান মহাকুম্ভমেলাত যি কেৱল এশ চৌৰাল্লিছ বছৰৰ অন্তৰত এবাৰ সমাগত হয় তাত অংশগ্ৰহণ কৰাৰ সুযোগ গ্ৰহণ কৰোঁ আৰু যদি আমাৰ বাবে তালৈ যোৱা সম্ভৱ নহয় শাৰীৰিকভাৱে তেন্তে আমি ঘৰতে বহি ভগৱানৰ দিব্য নাম জপ কীৰ্তন কৰি আমি নিজৰ হৃদয় পবিত্ৰ কৰি তোলাৰ প্ৰয়াস কৰোঁ ধন্যবাদ হৰে কৃষ্ণ